आसान आएगा। हाँ बिना वाले वाह माँ बाबू नहीं नहीं ना तो हाय फ्रेंड्स गुड इवनिंग एटा नतुन ब्लॉग बोले आपना लोग सकलके स्वागतम जनाइसु मार घरले अहा एकहप्ताय होल किंतु खाद्य हाल हलनी बटर हाल हलनी हे कारणे स्वालीजनी गाटो बहुत बेसी बेया होय आहिले मोर बेया होइसिले जदि ভাল পালো ওখত খাই কিন্তু এটা তাই বেয়া হোৱা কাৰণে মই এডিটিং ভিডিও শুট হেবো একো মানে একেবাৰ বাদ দিয়া নিচিনা হৈছিলে আজি অকণমান ভাল লিখি ভাবিলু ঘৰলে অহা ভিডিওটো আপলোড কৰোঁ হে কাৰণে দেৰিকে হলেও অকণমান কষ্ট হল ঘৰলে আহি পোৱাটো কাৰণ বেংগালোৰ পৰা ঢকুৱাখানালে অকলে আহিলোঁ ছোৱালী আৰু মই আৰু গাড়ী একেখন গাড়ী বাছ সেনেকে নাপাইছিলোঁ এডোখৰ এডোখৰ ৰাস্তা অটো বাছ অটো সেনেকে লৈ পেলাই ঘৰ পালোহি আৰু কিদৰে কেনেদৰে আহিলোঁ মাক ছাৰপ্ৰাইজটো দি পেলাই কষ্টখিনি পাহৰি যোৱা গতে হ'ল আৰু এতিয়া আছোঁ যেনে তেনে ছোৱালীজনী আৰু ভাল হ'বলৈ সময় লাগিব তেন্তে আহক আজি ব্লগটোলৈ আগবাঢ়ো हाय फ्रेंड्स गुड मॉर्निंग आज हल बुधवार 19 तारीख 19 जानुवारी और कल हल 20 तारीख 20 जानुवारी बृहस्पतिवार 2022 सन और मैं जाऊँ कल मार घर जा एटा नतुन भिडिओले आपनालोक सकलोके स्वागतम जानाइछो वेलकम टू आवर चेनेल प्रिया मिक्सा उचिल आप सभी को हमारे चेनेल में स्वागत है। एतिया मय मासर मसला हानि आछो भाइटी बोले हागर मिसामास खाय एतु डांगर डांगर मिसामास आसिले एटा मुटु काटि फुलोर पिसत अनमान हरुवै आसे डांगर डांगर मिसामास तारनु खाबले मन गसे मय एटा मसला हानि एकदम टानके ड्राई फ्राई करि लै जाम आरो पाले मय माक सरप्राइज दिबले गय आछो मेन कथा तो हल मैं 1 फेब्रुआर जो कथा डिब्रुगढ़ टू बेंगलोर किंतु 1 फेब्रुआर नन स्टप आसे डायरेक्ट डिब्रुगढ़ टू बेंगलोर 3.5 घंटा पार कथा आंतु कोरोनार कारण मानु किजानी कम फ्लाइटर कारण बुक कम हल बुक कम कर किजानी टिकेट बुक बहुत कम मानु हर कारण फ्लाइट नन स्टप तो कैंसल कर पे कलिकता रुआर व्यवस्था कर दिले और मोर छोवाली होते के फ्लाइट चेन्ज करलगिया हमें मैंने बहुत कम समय किसान के 15 मिनट 10 मिनट पा जाए फ्लाइट मिस हो जा रिस्क कथा आए तक मैं और छाली आम दूजे जा तीन बसिया तक मैं इनके लगे एफाले मोर बेग आसने मानुजने कले बोले इनके नागे सीकार 1 फेब्रुआर केन्सल कर पे इतना मैं कल जाऊँ टिकेट तो बुक कर 5 दिन कि मा भाईटी कपो क्या ना मन मन गई ऊलमगे और कल सरप्राइज तो दी पाओ ना ना भिडिबूर चाहिए अपना और आज ब्लग तो आरम्भ कर दीसूँ इतना मसला सानि मैं रातिके फ्राई करम कल रात घर यार 5 बजाते ऊल लगे रोड बहि इतना यू माँ देखिसे ने मिसा माँ तो हेरी ये कुला कुला के पड़ आस रोड भल्क स्पष्ट हुआ ना यहाँ उलिये दूँ ये इनके दीघलक लगे थके सोमा थके आसलते माशर काखे सफा कर ललो ये अक बइल कर पे मसला सानि तक फ्राई कर बेग पेकिंग 8:25 फ्लाइट आसे इतना जाते 1 घंटा लगे बोलो गई थको एया रातिपुआ 6 बजार दृश्य और आम तीन देवता आमक थबले आम एन विदाय मुहूर्त एनेके मुखले इजने इजने चाह ना निचिना हो जाए प्रत्येक बेहद लगे मा घर पर आहते
বেয়া লাগে, ইয়াৰ পৰা যাবলৈ সময়টো বেয়া লাগে। আৰু এইটো বেংগালোৰ কেম্পেগৌড়া এয়াৰপোৰ্ট, ভাষা নাই, ইমানেই ধুনীয়া আৰু পৰিপাটি, লগতে চফা, সবফালে ভাল, ইণ্টাৰনেশ্যনেল হয় যিহেতু। আৰু মোৰ এটা প্ৰব্লেম হ'ল, এওঁ আমাক থৈ পেলাই ইয়াতে গ'লগৈ আৰু আমি চেকিং কৰি সব হৈ গৈছিলে। মোক সৰু ছোৱালীজনী থকাৰ কাৰণে কিছুমান চেকিং, মানে কি বেগৰ চেকিংটো এৰি দিলে, কিন্তু তাত মই আনিছিলোঁ শুকান নাৰিকল, মানে শুকান হৈ থকা গুলকৈ নাৰিকলটো যে। এতিয়া ফ্লাইটৰ ভিতৰত বহিলোঁ যদিও মই চেকিং কৰি লোৱাৰ পিছতো শুকান নাৰিকল অনাৰ কাৰণে আকৌ ফোন কৰি ক'লে যে নাৰিকলটো উলিয়াই দিব লাগে। আকৌ আমাৰ ওপৰলৈ আছিলে গেট নম্বৰ 30, আকৌ তললৈ গৈ পেলাই নাৰিকল উলিয়াই আকৌ ওপৰলৈ আহিলোঁ। বহুত অহা যোৱা হ'ল, কিন্তু এঘণ্টা আগতে এয়াৰপোৰ্ট আহি পোৱাৰ কাৰণে ফ্লাইট যেনিবা মিছ নহ'ল, নহ'লে আজি মোৰ ফ্লাইট মিছ হৈ যাবলগীয়াও আছিলে। বহুত লটিঘটি হ'ল আচলতে। নাৰিকল মই আগতে এবাৰ আনিছোঁ, কিন্তু এইবাৰ নতুনকৈ কিবা নিয়ম ওলাইছে কিজানি, সেইকাৰণে এইবাৰ এলাউ নকৰিলে। আৰু এইটো এয়াৰপোৰ্টলৈ অহা দৃশ্য, লাইটেৰে ভৰপূৰ। তাতে এয়াৰপোৰ্টৰ কাষতে নন্দী হিলছ আছে, সেইকাৰণে সূৰ্য ওলোৱাৰ ধুনীয়া মুহূৰ্ত, যিটো ৰামধেনুৰ ৰং, সেই ৰংটো অকণমান দেখা পোৱা যায় আবেলি, কি ৰাতিপুৱা 6 বজাত, যিটো মই অলপ আগতে দেখুৱালোঁ আপোনালোকক। আৰু এয়া আমি এতিয়া আহি আছোঁ। দেউতাকৰো মন বেয়া লাগে, লগতে ছোৱালীৰো আৰু মোৰো বেয়া লাগে। আমি এতিয়া আহি আছোঁ অহাৰ ৰাস্তাত। আৰু চাই থাককচোন ব্লগটো, মাক কেনেদৰে ছাৰপ্ৰাইজ দিওঁ। মায়ে এতিয়ালৈকে একো গম পোৱা নাই। মা কালি স্বাস্থ্যটো অকণমান বেয়া আছিলে, কাৰণ ভাইটিয়ে নতুনকৈ দোকান এখন ল'লে। দোকানলৈ ৰাতিপুৱা মায়ে সোনকালে উঠিলে, 4 বজাতে উঠি ঠাণ্ডাটো সোমাই গ'ল নেকি, অসমত থকাসকলে গম পাবই অসমত কিমান বেছি ঠাণ্ডা, সেইকাৰণে আজি অকণমান ভাল পাইছে বোলে। যিহেতু মোৰ 3.5-3 ঘণ্টাৰ জাৰ্ণি, ফ্লাইটখন 1 ঘণ্টাৰ দেৰি হ'ল, সেইকাৰণে মই ফ্লাইটত উঠাৰ আগতে মাক ফোন এটা কৰিলোঁ, অকণমান ভাল পাইছে বুলি কৈছে। ব'লক এতিয়া ঘৰ পালোহি ৰাতি সন্ধিয়া 6:15, এয়া অ'টোৰ পৰা নামিছোঁ মই ধেমাজিৰ পৰা ঢকুৱাখানালৈ। অ'টোত আহিবলগীয়া হ'ল, এতিয়া চাই থাকক, মা একদম আচৰিত খাই যাব। বাবু নাই নি, মায়ে দাদাজনক পটককেনে পানী নহ'লে জুচ দিয়া হ'ল, তেওঁ চাহ নাখায় বোলে। এই ধেমাজি পৰা লৈছো, এতিয়া ছোৱালী ৰৈ আছে একমাত্ৰ মোমায়েকৰ অপেক্ষাত। এয়া মোমায়েক আহিলে দোকানৰ পৰা, আজি অহাৰ কথা নাছিলে, তাৰ দোকানখনক আমাৰ ঘৰৰ পৰা 1.5 ঘণ্টা 45 মিনিট সেনেকুৱা দূৰ হয়। এতিয়া ভাগিনীয়েকৰ কাৰণে গুচি আহিলে, সকলে ছাৰপ্ৰাইজ দিলো। পিন্ধি আছো ন মই, পালোহি এখন বিছনা, এইটো ৰুম, আৰু মায়ে বাইক ভনীয়েকহঁতক ফোন কৰি কৈ আছে মই আহি পালোহি বুলি। বহুত ভাগ লাগিছে, এই খেলি আছে। আৰু এতিয়া আজি ইমানতে সামৰো বুলি ভাবিছোঁ, কাইলৈ আপোনালোকক লগ পাই আছোঁ। ভাগৰ লাগিছে, এতিয়া গা পা ধুই আৰাম কৰোঁগৈ।